আমার টোলত নাই, কোনে কৈছে আমার টোলত? সি টিকিট বিচাৰিছিল, হয় টিকিট বিচাৰিছিল, সেইটোহে টিকিটটো সবেই বিচাৰিব পাৰে। কোকৰাঝাৰ লোকসভা হিচাপে আমি এক নম্বৰ, আমাৰ দলৰ কৰ্মী নেতাসকলে বহুত কষ্ট কৰি আছে, কাম কৰি আছে, সেই হিচাপত ৰিজাল্টটো ভাল আহি আছে। মুঠতে আজিৰ দিনত আমাৰ বিশেষ দলে কোকৰাঝাৰ লোকসভাত জিকাটো কাটায়। কি সমস্যা হৈছে যে হালবাৰীৰ এম চি এল এগৰাকী দল ত্যাগ কৰি বেলেগ দলত? কোন এম চি এল এ? অঁ, বাক্সিৰাম মুছাৰী কথা কৈছে, বাক্সিৰাম মুছাৰীৰ কথা কৈছে। তাৰ নাম বাক্সিৰাম হে ৰাম বা তাত বাক্সিৰাম মুছাৰীৰ কথা কৈছে, এইটোতো আগতে, আজিৰ কথা নহয়। বাক্সিৰাম মুছাৰী যাম বাৰু। ইয়াৰ কিমান কিমান ভোটত জিতিব আপোনালোকে? কোন? দুই লাখৰ পৰা তিন লাখৰ মাজত ডিফাৰেঞ্চত আমি দুই তিন দুইটোৰ তলত। নাই, চি এম ছাৰে য'তে নাযাওক কিয় কোকৰাঝাৰত যোৱা নাই, বঙাইগাঁৱতহে গৈছে বুলি আমি শুনিছোঁ। বঙাইগাঁও ইহঁতৰ বৰপেটাৰ লোকসভা হিচাপে কেণ্ডিডেট আছে, এতিয়া ইলেকশ্যন আহিছে, চি এম ছাৰে য'তে ত'তে যাব। আমিহে চি এম ছাৰে নিজৰ মিত্ৰজোঁটৰ কথা কোৱা নাই, আমাৰ দলটোহে উল্টা কৈছে। কোনে আমাক আমাক কাৰো সহায় নালাগে, কোনো দলৰ সহায় নালাগে। কালি একমাত্ৰ কথাটো হ'ল দলগাঁও সমষ্টিৰ এম এল এ এম এল এয়ে আমাৰ দলটো সহায় কৰিব বুলি কৈছে, আমি আদৰিছোঁ। কিন্তু কোনো দলৰ লগত এনেকুৱা মিত্ৰতা নাই আমাৰ। প্ৰমোদ বড়োৱে কৈ আছে, যিজন আপোনালোকৰ প্ৰমোদ বড়োৱে কি কৈ আছে জানে? প্ৰমোদ বড়োৱে মই 17 বছৰত যিটো কাম কৰিব পৰা নাই, সি 4 বছৰত কৰিছে। এই কামটো হ'ল কোকৰাঝাৰ টু খাৰীগাঁও যিটো যোৱা ৰাস্তা, ডাবল ডাবল স্পীড ব্ৰেকাৰ, মই এই কামটোহে মই 17 বছৰত কৰিব পৰা নাছিল। প্ৰমোদ বড়োৱে কৰিলে ভাল, থেংক ইউ, ধন্যবাদ। এইটো পাব্লিকহে ক'ব, প্ৰমোদ বড়োক কৰিলে কোনোবা বিশ্বাস কৰিব, মই ক'লে কোনোবা বিশ্বাস কৰিব? মই এনেকুৱা কাম কৰিছে বুলি কৈ ল'লেতো নহ'ব, পাব্লিকহে ক'ব। আৰু প্ৰমোদ বড়োৱে কৈ আছে খাম্পা বৰগোহাঁই এম চি এল এতে জিতিব পৰা নাই, আৰু ইমান ডাঙৰ লোক এইবিলাক পাতে। প্ৰমোদ বড়ো আপুনি চেছ, 2 মাহ বাকী আছে, 2 মাহ পিছত দলে নাথাকে। আমি শুনিছোঁ নৱকৰণীয়া কেণ্ডিডেট দিব, দিয়ক, আমাৰ কি আছে, চবেই খেলিব পাৰে, আপুনিও খেলিব পাৰে, মেলা মানুহটোক দে, হ'ব, ঠিক আছে। নগৰনি শংকৰদেৱ মিছন হাইস্কুলনি শাখাঠিয় থানাই ৰেগে ৰেগাং দখনা গলায়াও লতাই, এফ এন এফ, মহৰ ব্ৰেণ্ড, বিবাৰ ব্ৰেণ্ড, আৰনাই ব্ৰেণ্ড, জুৰি পাণ, মাথানি বাইদি বাইদি ৰকমনি দখনা, আৰনাই ব্লাউজ, ফালি আৰু বৰনি চাপচিন হামচিন আগনি যিফোৰকাও হলচেল আৰু ৰিটেইল মোননৈবো বেচিনাও বাইনো হাগেন। বেনি থাকাই নোংথাঙা 7896313108 এবা 8471820909 জানবুক নম্বরও সুলাতে হাগেন।